कृष्ण बोले अर्जुन जानिबाम तो बिने दुर्बुध त्यागर भेद न जानय श्रेष्ठ शिष्य सखी प्रिय जे सुहृद मुर শুনিও কহু যেন কর্মর প্রকার যি কর্মে ন হয় বন্ধ তরয় সংসার কর্তা ক্রিয়া কারণ কর্মর দ্রব্য যত মুত অর্পিবে আগে কর্মর পূর্ব ঈশ্বর আজ্ঞায় কর্ম এরি অহংকার তেজি অভিমান ফল নবান শিবতার পাপ পুণ্য দুয়ো হুয়ে হত সেহি সে উত্তম পথ মোহর সন্ম তার পাপ ভৈল সার ফল এরি লাত পুণ্য নভৈল তাহার সে পাপ পুণ্য ভৈলা দূর যেন ফল বীজহীনে নগজে অঙ্কু পুরুষক আপুনি নে রয় ততকাল মানে কর্ম করিতে লাগ ময়
মোহর কথা তো শুনিবা তো যদি শ্রদ্ধা রতি নহে যাত যত কাল মত জ্ঞান নিষ্ঠান ততকাল মানে কর্ম করিতে লাগ বেদর পরম অর্থ এহি হে প্রধান জানিয়া মূর্হে আন করয় ব্যাখ্যান গুণয়নুক্রমে এহি ত্যাগ যেন থান সাবধান ও মুহে থাকি নিত্য কর্ম করে পরিহার সেহি গুত ত্যাগ যে তামস নামতার শরীর কত্মা বলে নাহি তত্ত্ব জ্ঞান দুঃখ ভয়ে নক রয় প্রাত স্নান কায় ক্লেশ ভয়ে নক রয় একাদশী রাতে দেব নারসয় করিয়ালো হি যজ্ঞদান তপ নক রয় মন্দাশয় ত্যাগ জানিবা নিশয় রাজস ত্যাগত ভক্তি জ্ঞান নপূজয় গুণর ত্যাগ শুনা মহাশয় ও আবশ্যক কর্ম করে বেদর বিহিত
ফল নুখু জয় সংকল্প বর্জি গুণৰ ওপৰত ভিত্তি কৰি ত্যাগ তিনি প্ৰকাৰৰ হয়, সাত্বিক, ৰাজসিক আৰু তামসিক। যজ্ঞ, দান আৰু তপস্যাৰূপ কৰ্ম ত্যাগ কৰাৰ যোগ্য নহয়, কাৰণ এই কৰ্মই বুদ্ধিমান পুৰুষক পবিত্ৰ কৰে। বুদ্ধিমান তেওঁকেই কোৱা হয় যিজনে আসক্তি আৰু ফলৰ আকাংক্ষা ত্যাগ কৰি ভগৱানক পোৱাৰ উদ্দেশ্যে কৰ্ম কৰে। গতিকে সম্পূৰ্ণ কৰ্ম ত্যাগ কৰিলে ভগৱানক পোৱাৰ যি পথ তাক নিজে নিজে বধ কৰা হয়, তাৰ পৰিৱৰ্তে সেই কৰ্মসমূহৰ ফল আশা কৰিব নালাগে। আৰু এনে কৰ্মৰ পৰা আসক্তি আৰু ফলাফল ত্যাগ কৰিব লাগে। যিবোৰ কৰ্ম স্বভাৱজনিত অৰ্থাৎ প্ৰকৃতি অনুযায়ী, শাস্ত্ৰবিধি অনুযায়ী, যি বৰ্ণাশ্ৰম ধৰ্ম আৰু সাধাৰণ ধৰ্মৰূপ স্বভাৱজনিত আছে, সেইবিলাকক গীতাত স্বধৰ্ম, সহজ কৰ্ম, নিত্য কৰ্ম, স্বকৰ্ম আদি বুলি জনা যায়। এনে নিত্য কৰ্ম মোহবশত ত্যাগ কৰাটো তামসিক ত্যাগ। যেনেকৈ খেতিয়কে এলাহ কৰি কৃষি কৰ্ম ত্যাগ কৰাটো মাথোন তামসিক ত্যাগ, সেইদৰে কোনোবাই শাৰীৰিক কষ্ট হয় বুলি কৰ্ম ত্যাগ কৰাটো ৰাজসিক ত্যাগ। এনেধৰণৰ তামসিক আৰু ৰাজসিক ত্যাগৰ পৰা কোনো ফল আশা কৰিব নোৱাৰি। আনহাতে শাস্ত্ৰবিহিত কৰ্ম কৰাটো এটা কৰ্তব্য, আৰু এই ধৰণে ভাবি আসক্তি আৰু ফলাফল ত্যাগ কৰি কৰ্ম কৰিলে সাত্বিক ত্যাগ হয়।